ডাঙৰ ডাঙৰ আইছ বনোৱা মেচিন ডালে হৈছে এডাল উলিয়া জলদি আইছ হয় নেকি আইছ বন্ধুসকল এইখিনি আইচ হয় মাছ নেগেলিবলৈ আইচ দিয়া হৈছে আৰু আইচটো কিমান ডাঙৰ চাওক এটা আইচে 60-70 কেজি হয় আৰু কেনেকুৱা লাগিছে ভিডিঅ'টো জনাবচোন মই অলপ ট্ৰাই কৰিলোঁ উলিয়াবলৈ আইচ এনেকৈ আইচ উলিয়া হয় চাওক ভালকৈ সম্পূৰ্ণ ভিডিঅ' দেখুৱাম বাৰু বাহিৰ দেশত ল'ৰাবিলাকে এনেকুৱাই কাম কৰে বন্ধুসকল চাওক আপোনালোকে ভালকৈ এনেকৈ হাঁহি ফূৰ্তি ধেমালি কৰিয়ে আমি কাম কৰোঁ বাহিৰত আৰু আজি আপোনালোকক সম্পূৰ্ণ ভিডিঅ' দেখুৱাইছোঁ চাওক আৰু বৰ্তমান মই বন্ধুৰ এটা ৰুমলৈ গৈছিলোঁ আৰু আপোনালোকক ভিডিঅ'টো দেখুৱাব বিচাৰিলোঁ চেষ্টা কৰিলোঁ আৰু কেনেকুৱা হৈছে জনাব বৰ্তমান মোৰ বন্ধুবিলাকে এনেকুৱাই কাম কৰে চাওক দেখাইছো পানী ভৰাই আছে আইচত সেইটো পানী ভৰাই এনেকৈ আইচটো বনি যায় পানীটো দৈ হৈ যায় কাৰেণ্টৰ হিটত সেয়া আইচ উলিয়াই আছে সেয়া আইচ উলিয়াই আছে সেইফালে পূৰা কাম কৰি আছে পূৰা খালীকৈ কথা কেংকেইটা কিমান কেজি আছে দাদা আপুনি জানিব পাৰিম নেকি অলপ জানিব পাৰিম নেকি কেংকেইটাৰ বিষয়ে এই কেংকিটাৰ বিষয়ে অকণমান জানিব পাৰিম নেকি কেংকিটাৰ বিষয়ে অকণমান জানিব পাৰিম নেকি আৰু আইচটো পানী দিলে গলি যায় গলিলেহে কেংকৰ পৰা ওলায় কিমান কেজি হ'ব এনে আইচটো এটা আইচত এনেই মেক্সিমাম 60-70 কেজি আছে আচ্ছা হয় নেকি পানীয়ে পানী হয় ন আচ্ছা আইচটো পুৰা বহুত আইচ উলিয়াই আছে এইফালে আমাৰ নিতুল দা আছে ইয়াত খবৰ কেনেকুৱা ভাল নে ঠিকে আছে ঘৰত ঘৰ ফেলে ভাল কেতিয়া যাব ঘৰত ঘৰত কেতিয়া যাম বুলি আহিছে মই ভিডিঅ' এটা বনাম অঁ এজন মেনেজাৰ হানো বোলে আমাৰ আইচ প্লেনত এয়া ইষ্ট হয় এইটো ষ্ট'ৰত এতিয়া আইচ মানে আছে কেইটামান ষ্ট'ৰ হয় এইটো আইচ মানে এতিয়া ষ্ট'ৰ ঢাকি থোৱা আছে আইচ গোটেই আইচ বন্ধুসকল আজি আইচ কেনেকৈ বনায় আপোনালোকক দেখুৱাই আহিছোঁ আৰু আইচটো বনোৱা মেচিনটো দেখুৱাম ইমান ডাঙৰ মেচিন আৰু আপোনালোকে চাই যাওক মই কেৰেলা কৈছোঁ কেৰেলা কিমান ডাঙৰ ডাঙৰ কোম্পানী হয় আপোনালোকে চবেই জানে কোম্পানীবিলাক কিমান ডাঙৰ কোম্পানী আৰু আজি চাওক
ডাঙৰ আইচ বনোৱা মেচিন ডালে হৈছে এডাল চাওক দাদা কৈ দিয়ক কেনেকুৱা হয় অসমীয়া মানুহ হয় হাই গাইজ আমাৰ আইচ বনোৱা ডুবাই আমেৰিকাৰ পৰা মগোৱা হৈছে ন আমেৰিকাৰ পৰা অনা হয় নেকি এইটো ইণ্ডিয়াত পোৱা নাযায় অঁ হয় এইবোৰ পুৰা কাৰেণ্ট হয় এইবোৰ কিবা কিবি এইডাল মটৰো চাওক মটৰটো চাওক কিমান ডাঙৰ মটৰ অ' মা চব চাওক আৰু আছে আৰু দেখুৱাবলৈ চেষ্টা কৰি যাম পানী ফিল্টাৰ হয় ন হয় গেছ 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 চাওক কিমান ডাঙৰ গেছ চিলিণ্ডাৰ অম্মা হা ইয়াৰ পৰাইতো আহিছো মানে ন কোম্পানী হয় ন সেইটো সৰু কোম্পানী হয় ইমান ডাঙৰ নহয় এইটো লিখিয়া বন্ধুসকলে আইচ ভাঙিব আপোনালোকে চাই থাকক আইচ ভাঙি গাড়ীত কেনেকে লোডিং কৰিব Peace.